এই মুহূৰ্তত অসম টুডে দৰ্শকসকলক দিবলৈ লৈছোঁ এটা ব্ৰেকিং নিউজ। দেৰগাঁও চৰাই চাপৰিত ডকাইতি কাণ্ড। নিশা থিয়েটাৰৰ সুযোগ লৈ ডকাইতে লুটিলে দুটাকৈ ঘৰ। চৰাই চাপৰিত চলি আছিল লুৰিত পৰীয়া থিয়েটাৰ। আৰু আমি এই মুহূৰ্তত জনাইছোঁ দেৰগাঁও চৰাই চাপৰিত লুইত পৰীয়া থিয়েটাৰ চলি থকাৰ সময়তে নিশা থিয়েটাৰৰ সুযোগ লৈ ডকাইতে লুটিলে দুটাকৈ ঘৰ। থিয়েটাৰ উদযাপন সমিতিৰ সম্পাদক যুক্তি শইকীয়াৰ বাসগৃহৰ পৰা লুটিলে থিয়েটাৰৰ বাবে সংগৃহীত পুঁজি আৰু লক্ষাধিক টকাৰ অলংকাৰ। আনহাতে লুইত পৰীয়া থিয়েটাৰৰ মুখ্য অভিনেতা নয়ন নিৰ্বাণে আশ্ৰয় লোৱা দিবাকৰ শইকীয়াৰ ঘৰতো ডকাইতি কাণ্ড সংঘটিত হৈছে। নগদ টকা অলংকাৰ লগতে ডকাইতে লুটিলে অভিনেতাজনৰ বৃহৎ পৰিমাণৰ ধন। ইতিমধ্যে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষীৰ এটা দল আৰু যোৰহাটৰ পৰা তদন্তৰ বাবে আহি আছে স্নেফাৰ ডগ। আৰু আমি এই মুহূৰ্তত জনাইছোঁ দেৰগাঁও চৰাই চাপৰিত সংঘটিত হৈছে ডকাইতি কাণ্ড। নিশা থিয়েটাৰৰ সুযোগ লৈ ডকাইতে লুটিলে দুটাকৈ ঘৰ। থিয়েটাৰ উদযাপন সমিতিৰ সম্পাদক যুক্তি শইকীয়াৰ বাসগৃহৰ পৰা লুটিলে থিয়েটাৰৰ বাবে সংগৃহীত পুঁজি আৰু লক্ষাধিক টকাৰ অলংকাৰ। আৰু লুইত পৰীয়া থিয়েটাৰৰ মুখ্য অভিনেতা নয়ন নিৰ্বাণে আশ্ৰয় লোৱা দিবাকৰ শইকীয়াৰ ঘৰতো ডকাইতি কৰি লুটিলে নগদ টকা অলংকাৰৰ লগতে অভিনেতাজনৰ বৃহৎ পৰিমাণৰ ধন। কালি আপোনালোক যেতিয়া অভিনয় কৰি পেলাই আপুনি ইয়াত পাইছে, ইয়াতে আপুনি এদিন আশ্ৰয় আছিলে, কি হৈছে ঘটনাটো কওকচোন। আমি থিয়েটাৰ প্ৰদৰ্শনী শেষ কৰি আহি পেলাই যেতিয়া সোমাইছিলোঁ তেতিয়া পাছফালৰ পৰা তলাটো লগোৱা আছিলে আৰু খুৰাই কৈছিলে যে আহাচোন অকণমান চাওঁ পাছফালে, তুমি লাইটটো দেখাই দিবা। তাৰ গৈ দেখা পাওঁ দৰ্জা খোলা আছিলে, তলা ভঙা আছিলে আৰু ভিতৰতো গোটেই গডৰেজ ভঙা আছিলে আৰু মোৰ ৰুমতো সোমাইছে গোটেই কাপোৰ কানি বিশৃংখল হৈ আছিলে। গম পোৱা গৈছিলে তেতিয়া প্ৰথম গম পাইছিলোঁ আমাৰ থিয়েটাৰ কমিটিৰ সম্পাদকৰ ঘৰতো হৈছে অলৰেডি। তাৰপাছত আমি তাৰ পৰা আহি পেলাই ইয়াত সময়তহে দেখা পাওঁ যে ইয়াতো মানে সোমাইছে ডকাইত। আপোনাৰ বেগো লণ্ড ভণ্ড কৰিছে? মোৰ বেগৰ পৰা মোৰ 10,000 টকা আছিলে সেইখিনি লৈ গৈছে। আৰু কিবা গাড়ী কাগজ পাতি নিছে নেকি? নাই নাই, গাড়ীৰ কাগজখিনি গাড়ীতে আছিলে, অকল টকা নিছে, টকাখিনি আৰু বস্তু অলপ খেলি মেলি কৰিছে। আপোনাৰ বস্তু গোটেই কাপোৰ কানি জাৰি জোকাৰি চাইছে আৰু তেওঁলোকে আচলতে ইণ্টেনশ্যনটো অকল মানে ডকাইতিটো অকল টকা সোণ আৰু এনেকুৱা দামী মূল্যৱান বস্তুখিনি নিব আহিছিলে, কাপোৰ কানি বা এনেকুৱা বাচন বৰ্তন চুৰ কৰা মন্তব্য অহা নাছিলে। যিহেতু আপোনালোকৰ থিয়েটাৰৰ যিখিনি তেওঁলোকে পুঁজি থিয়েটাৰৰ বাবে সংগ্ৰহ কৰি থৈছিলে, সেই সংগ্ৰহ কৰা পুঁজিও চুৰি হৈছে, সেইখিনি নিশ্চয়কৈ এতিয়া থিয়েটাৰখনত অকণমান যথেষ্ট অসুবিধা হ'ব। অসুবিধা হৈছে যিহেতু আমাৰ কমিটিখন বা তেওঁলোকৰ লগত আমাৰ থিয়েটাৰ গোটেই পৰিয়ালটোও জড়িত হৈ থাকে, গতিকে অসুবিধা হ'বই, অভিয়াছলি হ'ব। কিন্তু কথাটো হ'ল এই কথাটো ইণ্টেনশ্যনেলি হোৱা যেনো লাগিছে, কাৰণ এই অঞ্চলটো মই যিমান দূৰ গম পাইছোঁ এটা শান্তিপূৰ্ণ অঞ্চল আৰু ইয়াত আগতে এনেকুৱা ধৰণৰ ঘটনা ঘটা নাছিলে, গতিকে এইটো স্থানীয় কোনোবা দুষ্টচক্ৰৰ লগত কোনোবা বাহিৰৰ মানুহ জড়িত হৈ আছে, গতিকে অলপ বিচাৰ খোচাৰ কৰিলে ওলাই যাব। তেওঁলোক ইমান মানে পাকৈত চুৰ নহয়, তেওঁলোকে অকল মূল্যৱান মানে টকা আৰু সোণখিনি লোভত আহিছে আৰু গমো পাইছে যে এওঁলোকৰ ঘৰত বিয়া হ'ব, সোণৰ গহনা বনোৱা আছে, সম্পাদকৰ ঘৰত থিয়েটাৰৰ পইচা যে জমা আছে, এই দুৰ্নিশাৰ যিখিনি কালেকশ্যন আছিলে, গতিকে গোটেইখিনি ইনফৰ্মেশ্যন তেওঁলোকে লৈ পেলাইহে কামটো কৰিছে আৰু নিৰ্দিষ্ট দুঘৰ বাছি লৈছে তেওঁলোকে। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তী, অসম টুডে। কালি যেতিয়া আপোনালোক ৰাতি আহিবলৈ পাইছে, কি দেখিছে কওকচোন? তাৰপৰা তলাটোতো খুলি হেৰি লাগি আছে, এইফালে দৰ্জাখন চাইড ভাগি কিবা খুলি থোৱা আছে, তাৰপৰা চাইছোঁ এইটো দৰ্জাও মানে তলাটো ভাঙি পেলাই থৈ দিছে, আকৌ দৰ্জা চব বৰ থান ফান কৰি থৈছে, গড্ৰেজটো বা মানে কিবা ভাঙি থৈছে। তাৰপিছত এখেতক বোলো আহকচোন চকীত, কোন আছিলে মানে এক্টৰ, তাৰপৰা বোলে সৰ্বনাশ কৰিলে সেইবোৰ কণাকটা, তাৰপৰা মানুহজনী আহি পালেহি সেই সময়তে, তাৰ কণাকটা লাগিছে আৰু। আপোনাৰ ঘৰতে কি কি লুটিছে চৰে? এই নেকলেছ এডাল, ফুলি দুযোৰ, তাৰপিছত আপোনাৰ আঙুঠি দুটা আৰু কি কয় টকাকৈ 15,000। তেখেতে ক'ব।